তিনিচুকীয়া জিলাৰ পেঙেৰি এক নং আম্বিকাপুৰত চাহপাত কলম কৰা মেচিনৰ চোকা যিবিলে সেই বিলেদৰে কাটি এজন শ্ৰমিকৰ অকাল মৃত্যু সাৱটিবলগীয়া হোৱা ঘটনাৰ পাছতে এতিয়া উত্তেজিত হৈ পৰিছে শ্ৰমিক সংগঠনসকল ইতিমধ্যে দেখা গৈছে যিজন শ্ৰমিক অমৃত দুৱালা তেওঁৰ যি বাসগৃহ এক শোকাকুল পৰিৱেশৰ দৃশ্য যিহেতু আমি নিউজ এইটিনৰ দৰ্শকক দেখুৱাইছো যিহেতু এক শোকাকুল পৰিৱেশ তাৰপিছত দেখা গৈছে এতিয়া বাগিচাখনত যিহেতু আমি আহি উপস্থিত হৈছোহি ইয়াত যিসকল তিনিচুকীয়া জিলাৰ চাহ জনজাতি ছাত্ৰ সংগঠনৰ যিসকল বিষয়ববি আহিছে আমি তেওঁলোকক লগ পাইছো তেওঁলোকে যিহেতু খুব প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তেওঁলোকৰ যিটো ব্যৱহৃত মেচিন সেই সম্পূৰ্ণ হস্ত নিৰ্মিত মেচিন ইয়াকে লৈছে তেওঁলোকে কি কব যিহেতু মেচিনৰ এনেধৰণৰ যি হস্ত নিৰ্মিত ফলতে অকাল মৃত্যু খাবতিবলগীয়া হৈছে শ্ৰমিকসকলে এটা বছৰতে পেঙেৰি অঞ্চলত দুটাকৈ ঘটনা ঘটিছে কি ক'ব এই ক্ষেত্ৰত হয় এই বিষয়ত আমি চাহ জনাৰ তৰফৰ পৰা আমি এটা কথা কব বিচাৰো যি সময়ত যুৱকসকলে নিজৰ জীৱিকাৰ সন্ধানত যেতিয়া হাৱা তুৰি খাই থকা অৱস্থাত মৃত্যুৰ মুখত মুঠতে কিছুমান মালিকে ঠেলি দিছে জোৰ জুলুমকৈ কাৰণ ইয়াত আমি দেখিবলৈ পাইছোঁ কেইবাটাও ঘটনা হৈ গৈছে প্ৰায় দুটা ঘটনা ঘটিছে একেধৰণৰ হস্ত নিৰ্মিত এটা মেচিন এটা ব্লেড তৈয়াৰ কৰি কিনে যিটো নেকি চাইণ্টিফিক কোনো এপ্ৰুভ নোহোৱা এটা ব্লেড সেই ব্লেড ব্যৱহাৰ কৰোঁতে যোৱাকালি অমিত গোৱালা নামৰ এগৰাকী শ্ৰমিক মৃত্যুমুখত পৰে অতি মৰ্মান্তিক আৰু দুখদায়ক ঘটনা কাৰণ তেখেত নিজৰ জীৱিকাৰ সন্ধানত নিজৰ মৃত্যুক মানে যোৱাকালি সাৱটি লবলগীয়া হল এই মৃত্যুত আমি ক্ষোভ প্ৰকাশ কৰিছো এইকাৰণে আমি ক্ষোভ প্ৰকাশ কৰিছো যে ইয়াত বিভাগ আছে ব্যাগুম বিভাগ এটা আছে শ্ৰম বিভাগ তাৰপিছত টি বোৰ্ড আছে তেখেতসকলে কি দেখা নাই নেকি যে পেংৰি অঞ্চলত যিবিলাক ক্ষুদ্ৰ ক্ষুদ্ৰ চাহ বাগিচা আছে এই চাহ বাগিচাত যে আগতো যে এই ধৰণৰ একেধৰণৰ ঘটনা ঘটি গৈছে কিন্তু তাত যে তেখেতসকলৰ চকু তেখেতসকলে কি বন্ধ কৰি থৈছে নেকি আমি এটা কথা তেখেতসকলক প্ৰত্যাহ্বান জনাব বিচাৰিছো তেখেতসকল যেতিয়া চকীত বহি আছে অকল তেখেতসকলৰ এটাই মানে উদ্দেশ্য লক্ষ্য যে তেখেতসকলৰ মানে এই যিবিলাক ৰেজিষ্টাৰ গাৰ্ডেন আছে সেই গাৰ্ডেনবিলাকৰ পৰা তেখেতসকলে এটা মোটা অংকৰ যাতে এটা ধন আদায় কৰিব পাৰে সুবিধা আদায় কৰিব পাৰে কিন্তু চাহ শ্ৰমিক ইয়াত যাতে মৰি যাওক তেখেতসকলৰ জীৱিকা শেষ হৈ যাওক তাত কিন্তু তেখেতসকলৰ কোনো ধৰণৰ গুৰুত্ব নাই যদি গুৰুত্ব থকাহেঁতেন একে মেচিন ব্যৱহাৰ কৰি মৃত্যুমুখত পৰিছিলে তাৰ পিছতো তেখেতসকলৰ চকু মেল খোৱা নাই গতিকে শ্ৰম বিভাগক আৰু টি বোৰ্ডক আমি এটা কথা চাহজনে ছাত্ৰ সন্থা তৰফৰ পৰা কব বিচাৰো যে চৰকাৰে নিৰ্ধাৰণ কৰা যি আঢ়াইশ টকা আঢ়ৈশ টকা যি শ্ৰমৰ দান হিচাপে দিব লাগে এই শ্ৰম দানৰ যিটো আঢ়ৈশ টকা দৈনিক মজুৰি সেইটো দিবলৈ আজি তাৰিখ পৰ্যন্ত সক্ষম হোৱা নাই গতিকে আমি কি আশা কৰিম এই চাহ শ্ৰমিকসকলক এই লৈ কিনে এই চৰকাৰখনে হেতালি খেলাৰ বাহিৰে অন্য আমি একো দেখি পোৱা নাই নিশ্চয় যিহেতু ঘটনা সংঘটিত হোৱা বহু সময় হৈ পৰিছে বৰ্তমানলৈকে মালিকৰ ওপৰত আইনী যি ব্যৱস্থা তেনেধৰণৰ কোনো লোক পৰিলক্ষিত হোৱা নাই আৰু এই যি মেচিন বাৰম্বাৰ এই মেচিন যদি ব্যৱহাৰ হৈ থাকে আপোনালোকে এই ক্ষেত্ৰত কি পদক্ষেপ লব আপোনালোকে জানে যে এই বছৰটোত দুটা এনেকুৱা ধৰণৰ ঘটনা হ'ল হস্ত নিৰ্মিত মেচিনৰ দ্বাৰা এজন মালিকৰ মৃত্যু হ'ল তাৰপাছত দুৰ্ভাগ্যজনকভাৱে যোৱাকালি এজন শ্ৰমিক চাহ বাগিচাত কলম কাটি থাকোঁতে তেখেতৰ মেচিন ভাঙি আহি তেখেতৰ মৃত্যু মুখত পৰিবলগীয়া হ'ল এটা বৰ দুৰ্ভাগ্যজনক বিষয় আৰু এই বিষয়ত আজি শ্ৰম বিভাগে যিধৰণে তৎপৰতা দেখাব লাগিছিলে শ্ৰম বিভাগৰ বিষয়াসকল আজিও তেওঁলোকে অফিচত বহি তেওঁলোকে খা খবৰ লৈ আছে এতিয়ালৈকে আমি জনাত শ্ৰম বিভাগৰ তৰফৰ পৰা কোনো বিষয় আহি ইয়াত এই শ্ৰমিকজনৰ ঘৰত খবৰ লোৱা বা তেনেকুৱা ধৰণৰ পৰিলক্ষিত নহ'ল ই এক দুৰ্ভাগ্যজনক বিষয় আৰু আমি তেখেতসকলক ধিক্কাৰ জনাইছোঁ তেখেতসকলে এই হস্ত নিৰ্মিত যি মেচিনৰ দ্বাৰা কলম কটাৰ যি ব্যৱস্থা বিভিন্ন ক্ষুদ্ৰ চাহ বাগিচাত ইয়াক বন্ধ কৰাৰ এক প্ৰচেষ্টা হাতত ল'ব লাগে অন্যথা আৰু ইয়াতকৈ ডাঙৰ ডাঙৰ ঘটনা ঘটিব বুলি আমাৰ মনে ধৰে আৰু আমি তেখেতসকলক অনুৰোধ জনাইছোঁ যে যিজন শ্ৰমিক আজি মৃত্যুমুখত পৰিব লগা হ'ল তেখেতক যি শ্ৰমিক আইন আছে এই শ্ৰমিক আইনৰ আধাৰত যিখিনি এজন শ্ৰমিকে ন্যায়িকভাৱে যি ক্ষতিপূৰণ পায় তেখেতক দিয়াৰ অতি সোনকালে ব্যৱস্থা কৰিব বুলি আমি আঠচা তিনিচুকীয়া জিলা সমিতিৰ তৰফৰ পৰা অনুৰোধ জনাইছো নিশ্চয় যিহেতু এটা কথা মন কৰিবলগীয়া অতি সোনকালে যিহেতু চাহপাত কাটিব পৰা সুবিধাৰ অৰ্থে মালিক পক্ষই এনেধৰণৰ হস্ত নিৰ্মিত যি মেচিন এই মেচিন ব্যৱহাৰ কৰাৰ ফলতে এনেদৰে শ্ৰমিকসকলে অকাল মৃত্যু খাব দিবলগীয়া হৈছে এটা বছৰতে যিহেতু দুজনকৈ শ্ৰমিকৰ মৃত্যু ঘটিছে আৰু আমাৰ লগত আৰু আছে হয়তো তেওঁলোকে আৰু মনৰ ক্ষোভ প্ৰকাশ কৰিব ক'ব আহ আৰু কিবা আপোনালোকে মনত খুব প্ৰকাশ কৰিব প্ৰতিক্ৰিয়া ব্যক্ত কৰিব লাগিব হয় আমি এইখিনিতে আৰু এটা কথা ক'ব লাগিব কাৰণ শ্ৰমিকজনৰ মৃত্যু হ'ল মৃত্যু হোৱাৰ পিছত এতিয়া পৰ্যন্ত কোনো ধৰণৰ চৰকাৰী বিভাগীয় কৰ্তৃপক্ষই আজি তেখেতৰ ঘৰত খবৰ ল'বলৈ তেখেতসকলৰ সময় নাই গতিকে আমি এটা কথা ক'ব বিচাৰোঁ যে আজি আমি এই ব্ৰহ্মাযানত উপস্থিত হৈ কিনে যে এই শ্ৰমিকজনৰ পৰিয়ালক তৎকালীনভাৱে এককালীন বিশ লাখ টকা ক্ষতিপূৰণ দিব লাগিব নহলে ছাত্ৰ সন্থাই মনে মনে বহি নাথাকে কাৰণ মানুহৰ মৃত্যুৰ যি তেখেতৰ যি মৌলিক যি অধিকাৰ আছে তেখেতৰ যি খৰ্ব কৰা হৈছে তেখেত মানৱ অধিকাৰ খৰ্ব কৰা হৈছে এই মানৱ অধিকাৰ খৰ্ব কৰা যিসকল ব্যাগুম বিষয়া আছে যিসকল মালিক আছে এইটো কিন্তু আমি কোনোপধ্যেই সহ্য নকৰিম তেখেতক যদি অতি শীঘ্ৰে তৎকালীন ভাৱে যদি ক্ষতিপূৰণ নিদিয়ে নিশ্চয় যিহেতু যিজন শ্ৰমিক অকাল মৃত্যু খাবতিবলগীয়া হৈছে তেওঁ যিটো অকলশৰীয়া তেওঁৰ পত্নী যিটো গৰ্ভৱতী অৱস্থাত গতিকে তেওঁৰ স্বামীৰ মৃত্যুৰ পাছত এতিয়া পত্নী যিটো ক্ষতিপূৰণ হিচাপে চাহ জনতে ছাত্ৰ সন্থা তিনিচুকীয়া জিলা সমিতিয়ে দাবী কৰিছে যিহেতু তেওঁ ক্ষতিপূৰণ হিচাপে বিশ লাখ টকা দিব লাগিব আৰু অতি শীঘ্ৰে এই হস্ত নিৰ্মিত যি মেচিন এই মেচিন বন্ধ কৰাৰ বাবে প্ৰশাসনক দাবী জনাইছে তিনিচুকীয়া জিলাৰ ছাত্ৰ সংগঠনে